এইখন দেখিছে কালি মই কৰিছিলোঁ ব্লক পেইণ্টিং এইয়া মেখেলা কেনেকুৱা লাগিছে বাৰু ফাৰ্ষ্ট কৰিছোঁ আজি এবাৰ এইখন ভালকৈ নহ'ল তথাপিও আৰু ধুনীয়াই লাগিছে মই ভালেই দেখিছোঁ বাৰু আপোনালোকে কেনেকৈ দেখিছে ক'ব নোৱাৰোঁ হেল্ল' এভৰিৱান কি খবৰ আশা কৰোঁ সকলোৰে ভাল আৰু ময়ো ভালে আছোঁ বৰ্তমান আৰু এইফালে পাকঘৰটো দেখিছেনে বাৰু পাকঘৰৰ অৱস্থা দেখি নাহাঁহিব আমাৰ এনেকুৱাই ভগা চিগা পাকঘৰ আৰু এয়া এনেকুৱা ওপৰফালেও দেখাই দিছোঁ অকণমান আৰু বহুত দিনৰ মূৰত ভিডিঅ' দিবলৈ আৰম্ভ কৰিছোঁ আগতে এটা ভিডিঅ' দিলোঁ বাৰু দুদিনমানৰ আগত আৰু আজি এটা আকৌ আৰম্ভ কৰি দিছোঁ আৰু আগতে যিসকলে ভিডিঅ' চাইছিলে তেওঁলোকক অনুৰোধ কৰিছোঁ আকৌ ভিডিঅ'বিলাক চাব আপোনালোকৰ ভিডিঅ' মই চাই থাকোঁ খালি কমেণ্ট কৰিবলৈ অকণমান প্ৰব্লেম হয় বহুত দেৰি লাগে মোৰ নেটৱৰ্কটো বহুত প্ৰব্লেম আৰু অনুগ্ৰহ কৰি আপোনালোকেও ভিডিঅ'বিলাক চাব আৰু আগতে যিদৰে মৰম দিছিলে তেনেকৈ দি যাব আগলৈও আকৌ আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আশা কৰোঁ আপোনালোকে ভাল পাব আৰু পাকঘৰটো দেখি সঁচাকৈ নাহাঁহিব কিন্তু দেই ভগা চিগা এনেকুৱাই আৰু আমি এনেকৈয়ে থাকোঁ আৰু এয়া ওপৰফালে এনেকুৱা কিন্তু বাং এতিয়া দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এইফালে ল'লোঁ মই এইকেইটা ডিমৰো আপোনালোকৰ ফালে কি বুলি কয় বাৰু এইকেইটা ধুনীয়াকৈ ডিমৰু লাগি আছিলে বাৰীতে সেয়া লৈ ল'লোঁ আৰু এইফালে মাছ ধুনীয়াকৈ ডিমৰুকেইটা গুচাব লাগিব বাকলি আৰু এয়া হ'ল লোকেল মাছ আৰু বজাৰৰ পৰা লৈ আহিছিলে এতিয়া ডিমৰুকেইটা ধুনীয়াকৈ গুচাই ল'ম মই বাকলিটো অলপ কিছুমানটোহে পোকীয়া নিচিনা আছে এইবিলাক পোকে খোৱাডোখৰো পেলাই দিব লাগিব আচলতে পোক নহয় এজোপা বৰলে নে কিহে খাই কয় সেই ডিমৰু সেয়া বৰলে খোৱাডোখৰো পেলাই দিম ধুনীয়াকৈ মই ডিমৰুকেইটা গুচাই ল'ম আপোনালোকে বাৰু ডিমৰু কেনেকৈ খাই ক'বচোন মই কিন্তু বহুত বেছি ভাল পাওঁ পিটিকা কৰি খাই ভাল পাওঁ পুৰি পিনে বহুত বেছি ভাল লাগে আৰু ডিমৰুকেইটা ধুনীয়াকৈ গুচাই ল'লোঁ গুচাই পিনে এতিয়া মই পিঁয়াজ আৰু নহৰু কাটি ল'ম নহৰু গুচাবলৈ আছে আৰু পিঁয়াজটো কাটি লৈছোঁ এটা গোটা পিঁয়াজ দিছোঁ আপোনালোকে ইচ্ছামতে দিব পাৰে কিমান দিয়ে কি কথা আপোনালোকে বনাই খাবচোন বহুত বেছি সোৱাদ লাগে আৰু নহৰু ফুটা গুচাই লওঁ ধুনীয়াকৈ গুচাই কৰি ধুই ল'ব লাগিব এয়া মই ধুনীয়াকৈ কাটি মেলি ধুই কৰি ৰেডি মিক্সিত মই দি লৈছোঁ এইকেইটা পিঁয়াজ আদা দিছোঁ আৰু নহৰু কেইফুটামান দিছোঁ আৰু এইফালে ডিমৰুকেইটা কাটি ল'ম মই ধুনীয়াকৈ আৰু ডিমৰুকেইটা ধুনীয়াকৈ 4 ভাগ কৰিছোঁ 4 ধৰক কিছুমানে গুটিবিলাক অৱশ্যে পেলাই দিয়ে আমাৰ গুটি পেলোৱা নিয়ম নাই আৰু এইফালে আদা নহৰু পেষ্টটো আৰু এইফালে পিঁয়াজ কেঁচা জলকীয়া দুটামান লৈছোঁ আৰু যিহেতু বেটি নাই সেইকাৰণে বেটি আছে আইতাকৰ ঘৰত সেইকাৰণে আমি দুটাই আৰু এইফালে মাছ ফ্ৰাই কৰি লৈছোঁ কেৰাহীত তেল দি মাছ ফ্ৰাই কৰি লৈছোঁ অলপকৈ আৰু মাছডোখৰ নাভাঙিবলৈ অকণমান জুইটো হাইত দি দিব লাগে প্ৰথমতে তেতিয়া ইমান নাভাঙে সৰু মাছ আৰু এয়া দেখিছে মাছকেইডোখৰ ধুনীয়াকৈ ৰঙাকৈ ভাজি ল'লোঁ আৰু এইফালে ডিমৰুখিনিও ভাজিছোঁ মানে আগে ৰচুন পিঁয়াজখিনি দি ল'লোঁ আদা নহৰু পেষ্ট এনেকৈ কৰি বনাই লৈছিলোঁ যে সেইকণ দি ল'লোঁ আৰু ৰচুন পিঁয়াজ চব দি ল'লোঁ জলকীয়াকেইটাও দি ল'লোঁ লগতে জলকীয়াকেইটাও আৰু ধুনীয়াকৈ এয়া ভাজিছোঁ মই এতিয়া ভাজি ল'ম অলপ ৰঙচুৱা হোৱাকৈ আৰু প্ৰায় হৈছে আৰু ভাজি ৰঙচুৱা হোৱাকৈ বাকী শাকবিলাক যিদৰে বনোৱা হয় তেনেকৈ বনাব লাগিব চব একে পদ্ধতিতে বনোৱা হয় প্ৰায় আমাৰ সহজ পদ্ধতি আৰু এয়া অকণমান ৰঙচুৱা হৈছে ইয়াতে মই মছলা অকণমান এড কৰি দিলোঁ 12 মিছল মছলা আছিলে আপোনালোকে বিভিন্ন ধৰণৰ বেলেগকৈ দিব পাৰিব বনাবলৈ ইচ্ছা হ'লে মানে আৰু মই অকল 12 মিছল মছলা একেলগতে দি দিছোঁ আৰু এইখিনি ধুনীয়াকৈ হৈ গৈছে মোৰ ইয়াত এতিয়া মই মাছকেইডোখৰ দি দিম লগতে ইয়াতে আৰু কেমেৰা লৈ আছোঁ এখনতে দিছোঁ সেইকাৰণে অকণমান দিগদাৰে হয় প্ৰব্লেম হয় আৰু এয়া ধুনীয়াকৈ দি ল'লোঁ এতিয়া অকণমান লৰাই দিম আৰু এয়া অকণমান লৰাই দিম আৰু তাৰপিছত অলপমান পানী দিব লাগিব জোখত দিব লাগিব পানী বহুত বেছি দিলেও নহ'ব
অকণমান লৰাই দিলোঁ। তাৰপিছত এতিয়া ইয়াতে দি দিম মই পানী আপোনালোকে বিভিন্ন মছলা ব্যৱহাৰ কৰিব পাৰে। মই ইয়াত অকল 12 মছলাই আছে বাৰু, আৰু কিবাকিবি দিব পাৰে, ৰঙা পাউদাৰ কিবাকিবি জিৰা গুড়ি কিবাকিবি চব বিধে বিধে দিব পাৰে। মই ইয়াত অকল একেলগতে দি দিলোঁ চব গৰম মানে 12 মিছল মছলাটো। আৰু এয়া ধুনীয়াকৈ বহুত দেৰি মূৰত হৈ গ'ল আমাৰ জোলকণ মাছৰ। আৰু ডিমৰুটো টেঙা টেঙা লাগে, সেইকাৰণে মাছৰ লগত বহুত বেছি ভাল লাগে। আপোনালোকে এবাৰ খাই চাব পাৰিব যদি নাই খোৱা। আৰু শেষত মই দি দিলোঁ এয়া ধনিয়া পাত মানে মেমেধু নে কি কয়, এইবিলাক হ'ল ঘৰত থকা ধনিয়া, যিটো এচটা ধনিয়া, মান ধনিয়া কয় নেকি। ঠায়ে ঠায়ে বেলেগ বেলেগ নাম আছে, সেইকাৰণে আমাৰ ইয়াত মান ধনিয়া বুলি কয় কিছুমানে মেমেধু বুলি কয়। আৰু ধুনীয়াকৈ হৈ গ'ল মোৰ চব্জিকণ, তৰকাৰীকণ। এয়া দেখিছে, কেমেৰাত কেনেকুৱা দেখিছে ক'ব নোৱাৰোঁ, কিন্তু ইয়াত কিন্তু ধুনীয়া লাগিছে। আৰু আমি এখন শাকেই ভাত খাওঁ প্ৰায়ভাগ। এয়া দেখিছে জোলকণে এতিয়া ভাত খাম দুইজনে। আপোনালোকেও ইচ্ছা কৰিলে বনাই খাব পাৰে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ জনালোঁ আপোনালোকক, আৰু আগলৈ মৰম দি যাব এনেদৰে। আৰু আকৌ এটা নতুন ভিডিঅ'ত লগ পাম আপোনালোকক। আজিলৈ তেতিয়া বাই বাই।